হওক মোৰ শ্ৰদ্ধা গ্ৰহণ কৰিব মই এজন নাগাৰা নামৰ সেৱক জীৱনত প্ৰথম নাগাৰা নাম চাইছিলোঁ মহিত্ৰ বনবধ ঊনৈছশ পঁয়সত্তৰ চন প্ৰথমে মই তেতিয়া দহ বৰ বেছি এঘাৰ বছৰ বয়সীয়া নাম পৰিবেশন কৰা দল আছিল পাঠশালাৰ ডুবি তেতিয়া ডুবিৰ দল বুলি ক'লে মানুহ উবুৰিহে পৰে সেই যে মোৰ অন্তৰত সাজ বহি গ'ল নাগাৰা নামৰ প্ৰতি আজিলৈকে মোজ খোৱা নাই প্ৰিয় দৰ্শক ঊনৈছশ পঁয়সত্তৰ চনৰ পৰা আজি দুহেজাৰ বিছ চনলৈকে আমি নাগাৰা নাম চায়ে আছোঁ ধাৰাবাহিকভাৱে নাগাৰা নাম চাই আছোঁ মোৰ নিচিনা বহুত দৰ্শক আছে যিয়ে নাগাৰা নাম বুলি ক'লে ভাত পানী এৰি দিব পাৰে এই ধৰণৰ নাগাৰ নাম সেৱকসকলে নাগাৰা নামৰ যিটো ধাৰা গতি তাক নিশ্চয় অনুধাৱন কৰি নচোৱাকৈ থকা নাই চাবচোন আমি আগৰ এটা নাগাৰ নামত শুনিছিলোঁ চি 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 সু ভদ্ৰা ভাল নেপালো টক ভনী হৈ এনে কথা কিয় কলি মোক চি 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 সু ভদ্ৰা ভাল নেপালোঁ তক আৰু এই নামটোকে যদি আজিৰ আধুনিক পাঠকে গায় ঠিক এনেকৈ গাইহে ভাল পাব যেন লাগে সুভদ্ৰা সুভদ্ৰা ভাল নেপালো তাল নেপালো তনী হৈ এনে কথা কিয় কলি ম আৰু এনেধৰণে আৰু শুনিবলৈ পাওঁ সাইকেল মারি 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 নাম চাবলে যাও মাজুলীৰে জন পাঠকে নাম গালে ইত্যাদি ইত্যাদি এনেকুৱা ধৰণৰ সুৰ বর্তমানে এই সুৰকে আমি নামত শুনি বুলি পাব বা নাম চাইছোঁ নে আবৃত্তি চাইছোঁ নিত্য নাটিকা চাইছোঁ ধৰিবই নোৱাৰোঁ সঘনাই ভাওনাৰ বচন শুনিবলৈ পাওঁ যিবোৰ নামত সমূলি উচিত নহয় বহু পৰিৱৰ্তন হ'ল ভাল হৈছে নে বেয়া হৈছে ইতিহাসে সোঁৱৰিব আদিতে বহু পাঠকৰ কণ্ঠত বহু শাস্ত্ৰৰ শ্লোকত নাম গোৱা আমি শুনিছিলোঁ পহ্লাদ চৰিত চ্যামন্ত ঘৰণ দৈৱকীৰ পুত্ৰ আনয়ন মচুগুণ্ডৰ স্তুতি আদি নাম হুবাহু লৰ চৰ নকৰাকৈ শাস্ত্ৰ শ্লোকতে গোৱা হৈছিল ইয়াৰ এটা নাম মহেন্দ্ৰ দাসৰ কণ্ঠত মোৰ এই চেনেলটোৰ জৰিয়তে ৰাইজৰ মাজে এৰি দিছোঁ বহু মৰমেৰে বহু হেঁপাহেৰে ৰাইজে চাইছে আপুনিও চাওক পৰৱৰ্তী পৰ্যায়ত দৰঙৰ নৰেশ্বৰ শৰ্মা বৰুৱা ব্ৰজলীলা গোস্তলীলা আৰু হৰগৌৰি লীলা নামেৰে নিজাকৈ পদ ৰচনা কৰি আধুনিক নামৰ সূচনা কৰিলে তাৰ পিছৰ সময়ত বহু কালজয়ী নাম ৰচনা কৰি সুৰ দি গালে পাঠক কল্প বনিয়াই মহিত্ৰাবন্ব তেওঁৰে ৰচনা তেওঁৰ সমসাময়িক পাঠক ভূমিধৰ বনিয়াই চন্দ্ৰ শংখ নলদম ত্ৰিশুভ্ৰাহৰণ ৰচনা কৰি নামৰ জগতখনক কাৰো বহু আগুৱাই লৈ গুচি গ'ল এই সময়খনেলৈকে কিন্তু নাগাৰা নামৰ স্বকীয়তা ৰক্ষা হৈছিল সুৰ বাজনাত অন্য সংস্কৃতিৰ প্ৰভাৱ পৰা নাছিল আমি এই নামবোৰক পুনৰ উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিব লাগে আপোনালোকৰ আশীৰ্বাদ আৰু মৰম চেনেহেৰে মোৰ এই চেনেলটোত হেৰাই যোৱা নামবোৰ পুনৰ উদ্ধাৰ কৰাৰ প্ৰয়াস কৰি থাকিম বন্ধুসকল আশী দশকৰ পিছত নাগাৰা নামৰ দুজন বিশিষ্ট লিখক সুৰকাৰ হৈছে অশু ড ডেকা আৰু বিজয় মেধি চিত্ৰকেতু কলিৰাগমন জৰভাৰত ব্ৰহ্মপুত্ৰৰ জন্ম নামেৰে অশ্বুক ডেকাই প্ৰশংসা বুটলিছিল তেনেদৰে কাঙাল ভজন ভক্তৰ পৰীক্ষা ভদ্ৰশিল বিপ্লৱ ৰচনা কৰি বিজয় মেধিয়ে খ্যাতি অৰ্জন কৰিছে কিন্তু এই মুহূৰ্তত তেওঁলোকৰ বহু নাম সুৰ পাহৰণিৰ গভ্ভৰত নাইকিয়া হ'বলৈ ধৰিছে সেয়ে ইয়াক সংৰক্ষণৰ চেষ্টা অব্যাহত থাকিব লাগিব প্ৰথম পদক্ষেপত মোৰ এই চেনেলটোৰ জৰিয়তে অশুত ডেকাৰ হেৰাই যাব ধৰা পাঁচটা নামৰ দিহাবোৰৰ নিবাজ সুৰত এই চেনেলটোৰ জৰিয়তে ৰাইজক দিব বিচাৰিছোঁ নামকেইটা হৈছে জৰভাৰত বিপ্ৰপুত্ৰ আনয়ন দুৰ্বাসৰ দৰ্পচূৰ্ণ ভক্ত প্ৰহ্লাদ আৰু গোকৰ্ণ উপখ্যান নামকেইটা আপোনালোকে শুনিবলৈ চেনেলটো আজিহে ছাবস্ক্ৰাইব কৰক প্ৰিয়দৰ্শক তেনেহ'লে আজিলৈ আহিছোঁ ধন্যবাদ